জ্যোতি বিষ্ণু সাংস্কৃতিক মঞ্চৰ বেনাৰত ৰিমলি শৰ্মাৰ গীত দুটি উন্মোচন হৈছে আৰু মই ইতিমধ্যে এটা গীত শুনিলোঁ, আমাৰে সুকীয়া। ইমান সুন্দৰ হৈছে আৰু সকলোৱে মুগ্ধ হৈছে আৰু আশা ৰাখিছোঁ গীতকেইটা অসমৰ ৰাইজে আদৰি ল'ব। আৰু ৰিমলিয়ে ভাল গাইছে আৰু মই আশা ৰাখিছোঁ ৰিমলিৰ পৰা আৰু ভৱিষ্যতলৈও এনেদৰে ভাল কিছুমান গীত আমি শুনিব পাম। আৰু মই শুভেচ্ছা জনালোঁ ৰিমলিক আৰু লগতে আজিৰ অনুষ্ঠানটোত বাকী যিকেইটা গীত ৰিলিজ হ'ব মই আশা কৰোঁ সেইকেইটা গীতো খুব ভাল হ'ব আৰু অসমৰ ৰাইজে এটি ভাল সোৱাদ পাব। ধন্যবাদ। মোৰ নতুন মই কাম আজি ষ্টুডিঅ'তে আছে, কাম কৰিয়ে আছোঁ। মোৰ বিহু কাম কৰিছোঁ আৰু আধুনিক গীতৰ কিবা কাম কৰি আছোঁ। আৰু মোৰ 17 বছৰ আগতে কৰিছিলোঁ মইনাচৰা মইনা মাতত তোৰ শহুৰৰ ঘৰলৈ বুলি বিহু এটা কৰিছিলোঁ, সেইটো খুব চলিছিলে। জুবিনা মই গাইছিলোঁ আৰু জ্যোতিনা মই অভিনয় কৰিছিলোঁ। আৰু সেই গানটো মানে 17 বছৰ পিছত এতিয়া আকৌ কৰিছোঁ, মানে জুবিনা মই গাম বুলি নতুনকৈ ট্ৰেকটো বনাইছোঁ। এতিয়া জানো কিমান সফল হওঁ, ৰাইজে কিমান আদৰি লয়, সময়ত আপোনালোকে শুনিব পাব। যোৱা ফেব্ৰুৱাৰী মাহতে এই বিষ্ণুজ্যোতি সাংস্কৃতিক মঞ্চৰ ৰঞ্জন হাজৰিকাদেৱে মোক ফোন কৰিছিলে, ৰিমলি এবাৰ দুটা গান গাব লাগিব। কিন্তু মই অকণমান গাবলৈ অপ্ৰস্তুত হৈছিলোঁ, মোৰ সৰু ল'ৰা এবাৰ ক্লাছ 10 পাইছে, এইবাৰ বোলো এবাৰ নাগাওঁ, অহাবছৰ এই গাম সেইবুলিকৈ মই অকণ মানে অকণ থলোঁ আৰু ন। তেওঁ আৰু 10-15 দিনমান আগত আকৌ ক'লে, কৈছে ৰিমলি গানটো গাব লাগিছিলে নেকি। মই তথাপি তেতিয়াও নাগাওঁ বুলিয়ে ক'লোঁ। তাৰপিছত মোৰ হাজবেণ্ড ৰঞ্জিত বৰা দাদু, তেওঁ খুব অকণমান জোৰ কৰিলে যে তোমাৰ গানটো এনেকৈ চৰ্চাটো এৰি দিলে বেয়া হ'ব, তুমি ষ্টেজ কৰিব নালাগে কিন্তু মানে গানটো গোৱা। তাৰপিছত মই খুব বেছি 4-5 দিনমানৰ ভিতৰত মই গানটো প্ৰিপেয়াৰ কৰি ল'লোঁ। সেইটো একদম সৰুৰ পৰা শুনি আহা, ডাঙৰ হৈছোঁ এইবিলাক গান শুনিয়ে। গানটো সেইকেইদিনতে গাই একেদিনাই গানটো শ্বুটিঙো কৰিছোঁ, লগতে ভইচ ডাবিং কৰিছোঁ গুৱাহাটীত আহি। আপোনালোকৰ আশীৰ্বাদত আৰু ভগৱানৰ আশীৰ্বাদত গানটো ৰাইজে আঁকোৱালি ল'ব বুলি মই আশা কৰিলোঁ। মই খুব ভাল লাগিছে, গানটো গায়ো ভাল লাগিছে, গোটেইখিনি কৰি ভাল লাগিছে। বিশেষকৈ আজি প্ৰেছ ক্লাবত আহি, গুৱাহাটী প্ৰেছ ক্লাবত আহি গানটো ৰিলিজ দিছোঁ আৰু ইমান স্বনামধন্য ব্যক্তিসকলৰ সান্নিধ্য পালোঁ, খুব ভাল লাগিছে। আৰু সাংবাদিক বন্ধুখিনি, ভাইটি বন্ধুখিনিলৈও অশেষ ধন্যবাদ মোক এনেকৈ বাইট এটা লোৱাৰ কাৰণে। সকলোকে ধন্যবাদ জনালোঁ আৰু গানটো খুব সুন্দৰকৈ আঁকোৱালি ল'লে মই বৰ ভাল লাগিব। আজি এটি অতি পবিত্ৰ দিন, ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালৰ উপজা দিন। আৰু আমি জ্যোতি বিষ্ণু সাংস্কৃতিক মঞ্চই আজি বহু বছৰৰ পৰা ধাৰাবাহিকভাৱে এই জ্যোতিপ্ৰসাদ আগৰৱাল আৰু কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা দুইজনেৰে উপজা দিনকেইটা অতি উলহ মালহেৰে উদযাপন কৰোঁ। এইবাৰো তাৰ ব্যতিক্ৰম নহয়। আমি প্ৰত্যেক বছৰেই তেওঁলোকৰ এই অপুৰুগীয়া সৃষ্টিসমূহৰ কিছু গীত ন পুৰণি কিছু শিল্পীৰ কণ্ঠৰে বাণীবদ্ধ কৰি সেয়া ৰাইজৰ হাতত তুলি দিওঁ। আৰু এইবাৰো সেই প্ৰচেষ্টা আমাৰ অব্যাহত আছে, আমি কেইবাটাও গীত আজি ৰাইজলৈ আগবঢ়াম। গতিকে এইদৰে আমি প্ৰতি বছৰে তেওঁলোকক শ্ৰদ্ধাঞ্জলি জনাই আহিছোঁ, আগলৈও জনাই যাম। আশা কৰোঁ অসমৰ ৰাইজৰ সহযোগিতা আমাৰ সৈতে থাকিব। আজি আমাৰ মুখ্য অতিথি হিচাপে আছে অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ সূৰ্য হাজৰিকা, জ্যোতিপ্ৰসাদ আগৰৱালৰ দুগৰাকী জীয়ৰী জ্ঞানশ্ৰী পাঠক, সত্যশ্ৰী দাস। তাৰোপৰিও অসমৰ সংগীত জগতৰ, কলা সংস্কৃতি জগতৰ ভালেসংখ্যক ব্যক্তি আমাৰ মাজত আজি উপস্থিত আছে। আমি সকলোৱে মিলি এই পুণ্য আত্মাজনক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ।